ওম হিং হিং ফট ফট স্বাহা বাবাই ছাতত লয় মাৰে অঘৰী আত্মা ওম হিং হিং ফট ফট স্বাহা বাবা মই বৰ বিপদত পৰিছো বাবা মোক আপুনিহে উদ্ধাৰ কৰিব পাৰিব মোক উদ্ধাৰ কৰক বাবা স্বাহা কি মাৰিছে আপুনি মুখে চুখে পৰিছে মোৰ অলপ লাহে লাহে মাৰক কি কলি মূৰ্খ কিয় শ্বৰ্ট ফটাই মৰিছ তুই এই কেতুমুনি কোলা চকুত চাই গম পাইছো তুই এই শ্বৰ্ট ফটনি তোৰ প্ৰেমিকাক নোপোৱাই বেদনাত ওম হিম হিম ফট ফট স্বাহা বাবা আপুনি অন্তৰ্যামী বাবা আপুনি মহান আপুনি পুৰুষ নহয় কি কলি তই নহয় নহয় আপুনি মহাপুৰুষ বাবা মহাপুৰুষ আপোনাৰ চৰণ পাই মই ভাগ্য বাবা মই ভাগ্য হ'ব হ'ব বোপাই নহ'লে মোৰ চুগাৰ হ'বগৈ কিয় বা ক'লে তেনেকৈ বাবা হ'ব হ'ব যি সোপাই চেনি দিছ মোৰ চুগাৰ হোৱাটো হাতা বাবা মোৰ এটা পাৰ্চনেল কথা আছিলে আপোনাৰ লগত জহনী জাতি কথা নুসুধিবি তাই যোৱা 7 বছৰ মানে হ'ল ইচ বৰ দুখ লাগিল দেই শুনি তেওঁৰ আত্মা য'তেই আছে য'তে শান্তি পাওক আৰু দেই সেই তাই মৰা নাই নহয় জহনী জাতিজনী এজনে পলাইহে গ'ল চৰি বাবা চৰি মই এনেকৈ সুধিব নালাগিছিল আপোনাক মোৰ ভুল হৈ গ'ল বাবা চৰি ইছ অ'কে বাবা মোৰ এটা কনফিউজন আছে আপোনাৰ নামটো ভলুকা বাবা কিন্তু আপুনি এই গছৰ তলত কি কৰি আছে কি কবি আৰু দুখৰ বেদনা তই কৈছো এতিয়া শুন বাঁহৰ তলত যিহে ফুৰাই দিয়ে বুজিছ সেইকাৰণে গছৰ তলতে চিফ্ট হৈ গলো বুজিছ তোৰ কিবা অসুবিধা হৈছে নেকি দুবাৰা মত পুছনা গাঁৱৰে মালতী বোলা এজনী ছোৱালী আছে তাইক মই বৰ ভাল পাওঁ পিছে মই তাইক যিদিনাই আই লাভ ইউ বুলি কওঁ তাই মোক নাই কয় আপুনি কেৱল মালতীক মোৰ কৰি দিয়ক বাবা মই ডাঙৰ সমস্যাত পৰিছোঁ পৰা যায় তই চিন্তা নকৰিবি ওম হিং হিম ফট ফট স্বাহা বাবাই ছাতত পলাই অঘৰী আত্মা ওম হিম হিম ফট ফট স্বাহা এই পা ফুল তই লৈ যা তই যোনজনী ছোৱালী ভাল পাৱ তাই গাত খালি এবাই পেলাই দিবি তাৰপিছত এই বাবাই কামাল চাবি জয় ভলুকা বাবা